কিয় কান্দিছে অভিনেত্রী রিম্পি দাসে? মা হালধিৰ গুণ নাযাওঁতেই স্বামীয়ে কিয় এনেকৈ ক'বলৈ বাধ্য হ'ল রিম্পি দাসক? তিনিমে দিনাখন 2023 চনত যুগ্মজীৱনৰ পাতনি মেলিছিল মোহময় অভিনেত্রী রিম্পি দাসে। মহানগৰৰ যুৱক বিনয় তালুকদাৰৰ লগত অসমৰ মোহময় অভিনেত্রী রিম্পি দাসৰ বিবাহ হৈ গৈছিল। প্ৰকৃততে রিম্পি দাসৰ সংসাৰত কিবা ব্যাঘাত জন্মিছে নেকি? কিয় কান্দিছে জনপ্ৰিয় অভিনেত্রী রিম্পি দাসে? সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। অভিনেত্রীগৰাকীয়ে জানিবলৈ দিছে যে বহুত মৰম কৰে বিনয় তালুকদাৰে মোক, আৰু কৈছে যে সৰু ল'ৰা ছোৱালীক মাক দেউতাকে যিদৰে মৰম কৰে ঠিক সেইদৰে মৰমেৰে ৰাখে মোকো। আচলতে বিনয় তালুকদাৰ মই যেনেদৰে ভাবিছিলোঁ তাতকৈ বহুত ভাল বুলি। আচলতে বিনয় বহুত মৰমীয়াল। আৰু এনেকৈ কৈ রিম্পি দাসে আৱেগিক হৈ কান্দি উঠিল জনপ্ৰিয় অভিনেত্রী রিম্পি দাস।